মনটো বৰ ভাল লাগি আছে। ভাল লগাৰ মূলতে মোৰ হাতত এখন নতুন কিতাপ আছে। কিতাপখন নিজৰেই, গুৱাহাটী গ্ৰন্থমেলাত 2 তাৰিখে 23ৰ প্ৰকাশ পালে, উন্মোচন হ'ল। আৰু কিতাপখন আপোনালোক সকলোৰে মৰমৰ শিল্পী তৰালী শৰ্মাক লৈ, তৰালী শৰ্মাৰ সংগীত জীৱন বিষয়ক এইখন গ্ৰন্থ, ভইচ অফ এ নাইটিংগেল। দেখিছেনে কিমান ধুনীয়া বেতুপাত! গতিকে সেই তৰালী শৰ্মাৰ জীৱনক লৈ মোৰ লিখা গ্ৰন্থখন খুব চেলেঞ্জিং আছিলে, কাৰণ মই সংগীত নাজানো, বজাব নাজানো, গাব নাজানো। তেনেকুৱা এজন মানুহে ইমান অখখাপৰ সংগীতজ্ঞৰ কেনেকৈ কাম কৰিম? কিন্তু মই ভাবিলোঁ যে মই সংগীত নাজানিলেও, যে সংগীত যিহেতু অনুভৱৰ বস্তু, সেইকাৰণে ভাবিলোঁ যে মই এজন লেখক হিচাপে কিছু অনুভৱ মোৰ আছে। মই অনুভৱেৰে সংগীতক মই অনুভৱ কৰিবলৈ শিকিছিলোঁ, আৰু সেই অনুভৱেৰে মই এই কিতাপখন লিখি উলিয়াইছোঁ। মই ভাবোঁ অসমৰ উঠি অহা সংগীত শিল্পীৰ কাৰণে এইখন হাতপুথি হ'ব। সংগীতৰ সৰু সৰু কথা ইয়াত বহুত আছে। বিশেষকৈ আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকক যেতিয়া আমি সংগীত স্কুললৈ পঠিয়াওঁ, আমি মাক দেউতাকে নাজানিব পাৰোঁ সংগীত, কিন্তু এইখন কিতাপ হাতত পৰাৰ লগে লগে মাক দেউতাকহঁতে বহুত সাহস পাব। কাৰণ সংগীতৰ স্কেলিটন কি, স্বৰ কি, স্কেল কি, ভাল গান কাক কয়, বা এটা গানে কেনেকৈ শ্ৰোতাক, শ্ৰোতাৰ বুকুত ঠাই লয়, এই সমগ্ৰ কাৰবাৰবোৰ ইয়াত আছে। আৰু বিশেষকৈ তৰালী শৰ্মাৰ নিচিনা এগৰাকী অশখপৰ শিল্পী নিজক কেনেকৈ প্ৰতিষ্ঠা কৰিছিল, সেই প্ৰতিষ্ঠাৰ বিভিন্ন ধাপ ইয়াৰ মাজত আপোনালোকে পাব। গতিকে এই কিতাপখন গুৱাহাটী গ্ৰন্থমেলাত এতিয়াও আছে, গুৱাহাটী গ্ৰন্থমেলা শেষ হোৱা নাই। 45 নম্বৰ ষ্টলত এই কিতাপখন উপলব্ধ। আপোনালোকে নিশ্চয় এই কিতাপখন পঢ়িব। আৰু বৰ ভাল লগা খবৰ এটা আছে, ND24ত কালি এটা টক শ্ব' হ'ল। মোকো মাতিছিলে, তৰালী শৰ্মা আহিছিলে, অসমৰ ফিল্ম মেকাৰ প্ৰেৰণা বৰবৰুৱাও আহিছিলে। গতিকে সেই যিটো উপলব্ধি, ইমান ভাল লাগিছিলে। গোটেই শ্ব'টোত কিতাপ কেন্দ্ৰিক, সংগীত কেন্দ্ৰিক এটা ধুনীয়া এটা অনুষ্ঠান, আৰু এই অনুষ্ঠানটো মোৰ গোটেই জীৱনত মনত লৈ যাব। বহুত বন্ধুৱে অনুষ্ঠানটি চাইছে, চাই ভাল পাইছে। তাত মই কি কৰিছিলোঁ যে মোক মানক ডেকাই, সাংবাদিকগৰাকীয়ে মোক এটা কবিতা মাতিবও দিলে। সেই কবিতাটো এই কিতাপখনতে আছে, তৰালী শৰ্মাৰ জীৱন বিষয়ক মই এটা কবিতা লিখিছিলোঁ, কবিতাটোৰ নাম তৰালী শৰ্মা। গতিকে এই কিতাপখনত তৰালী শৰ্মাৰ সেই কবিতাটোও পাবলৈ আপোনালোকে পাব, পঢ়িবচোন। গতিকে ভইচ অফ এ নাইটিংগেল, তৰালী শৰ্মাৰ জীৱনৰ ওপৰত মোৰ যিখন গ্ৰন্থ, এই গ্ৰন্থখনক আপোনালোকে নিশ্চয় আদৰি ল'ব। এইখিনি কৈয়ে আজি কিতাপ কেন্দ্ৰিক ভিডিঅ'টো সামৰিছোঁ।